আগতে চকুত চকু পৰি প্ৰেম হৈছিল আৰু আজিকালি চকুত চকু পৰিলে চকুৰ বেমাৰহে হয় কি যে দিন আহিল সেইকাৰণে মই চশমাযোৰ লগাই লৈছোঁ হেল্ল' ধুনু আজি কি হ'ল লগ কৰিম বুলি কৈ নকৰিলা যে কি হ'ল কুকুৰৰ পোৱালি এই মদ খালে চকু লাল প্ৰেম কৰিলে দিল লাল ধৰা পৰিলে যে পিঠি লাল বন্ধুক চলাব নাজানিলেও একো কথা নাই কিন্তু ৬-৭জনীৰ লগত চেনি খাব পৰাটোহে ডাঙৰ কথা চব মিছা হ'ব পাৰে কিন্তু যেতিয়া মাছ নিশা ৰাতি চকুৰ পৰা চকু পানী ওলাই নহয় সেইটো কেতিয়াও মিছা হ'ব নোৱাৰে এই মোৰো ওলাই নহয় পিছে ফিক্স লগৰ পিছতহে তোমাক পালেও মৰিম আৰু নাপালেও মৰিম কাৰণ মেন ইজ মৰ্টেল ভাল পাই টেনশ্যন লৈ থকাতকৈ বিয়া পাতি বৰবাদ হৈ যোৱাই ভাল এই ভক্তি হলে দেৱী প্ৰেম হলে বেবী আৰু যদি ৰাস্তা ঘাটে লগ পাওঁ নহয় মালটো কিন্তু হেভি ছোৱালী ভাল পোৱাতকে ন গাহৰি পোহাই ভাল মন গ'লে বিকিম মন গ'লে খাম চালা মোৰ বিয়াত গাহৰিকে খুৱাম বুলি ভাবি আছো মই